নমস্কাৰ। আজিৰ কবিতাৰ শিৰোনাম হ'ল ছিংগাপুৰৰ সাগৰত অন্তিম সপোন। দূৰ আকাশৰ ওচৰত ছিংগাপুৰৰ নীলা ঢৌৱে মোক সাৱটি ল'লে। মই এতিয়া পৰি যায় দেহহীন যাত্ৰীৰ দৰে। কামৰ খোজত আহিছিলোঁ স্বপ্নৰ কুঁহিপাত বুকুত লৈ। সেই মাতৃভূমি, তোৰ মাটিৰ গুণ মোৰ হিয়াতেই ৰৈ গ'ল। ঘূৰি আহিব খুজিছিলোঁ, কিন্তু ভাগ্যৰ বতাহে অন্য পথ দেখুৱাই দিলে। সাগৰৰ ঢৌৱে আজি মোৰ শেষ গীত গাইছে। মই শুনিছোঁ এতিয়া নীৰৱ বাঁহীৰ সুৰত, যি বাজিছে অশ্ৰু আৰু শান্তিৰ মাজত। হয়তো মোৰ দেহ সাগৰত মিলি যাব, কিন্তু মোৰ নাম, মোৰ হাঁহি, মোৰ সুৰ সকলোৰে হিয়াৰ মাজতেই বাজি থাকিব। মৃত্যু মোৰ ভয় নহয়, ই এক দীঘল নিদ্ৰা। য'ত আছিল ছিংগাপুৰৰ নীলা পানী, তাতেই মই বিলীন হ'লোঁ চিৰদিনৰ বাবে। কিন্তু মোলৈ তহঁতৰ মনত পৰিলে সকলোৱে এটা এটা গান শুনিবি। তেতিয়া মই সাগৰৰ বুকুত শুই নাথাকি তহঁতৰ ওচৰত শুই থাকিম। ধন্যবাদ।